Hi everyone, welcome back to my YouTube channel Pinky Food and Blog. Ole apnaloko sokoluke adreni janachu. Friend, aji moi khub dhuniya koldilor bhaji recipe eta apnalokor sole loi aisu. Ei tu hise koldil hatote moi loi aisu. Aru aji bonam moi koldilor recipe tu but aru dali hoite. Ei recipe tu bhat ba roti sokolu logote apnaloke khabo pare. Dali di bonale eta khuadei belek hoy. যেহেতুকে ৰেচিপিটো বনামেই তো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ তো বলক বেছিকৈ পলম নকৰি এই ৰেচিপিটো আমি যাওঁ বনাবলৈ পাকঘৰলৈ তো বলক তো ফ্ৰেণ্ড কলডিলৰ ভাজিটো বনাবৰ কাৰণে মই লৈ লৈছোঁ এয়া কঁঠালৰ গুটি কেইটামান ধুনীয়াকৈ বাকলি গুচাই দুটুকুৰ দুটুকুৰ কৰি লৈছোঁ আৰু লৈছোঁ দালি দালি তিনি মুঠি আছে বুট এমুঠি আছে যিখিনি মই তিনি চাৰি ঘণ্টা পিয়াই ভালকৈ কোমলাই ধুই লৈছোঁ আৰু দুটা মিডিয়াম চাইজৰ আলু ব্যৱহাৰ কৰিম আলু অপচনেল হয় আপোনালোকে ইচ্ছা কৰিলে নিদিয়াকৈও বনাব পাৰে আৰু লৈছোঁ এটা মিডিয়াম চাইজৰ পিঁয়াজ যিটো মই কাটি লওঁ আৰু আলুখিনি টুকুৰা কৰি লওঁ আৰু লৈ লৈছোঁ কেইফুটামান নহৰু লগতে টুকুৰা আদা ফেটালি লওঁ জলকীয়া কেঁচা জলকীয়া লৈ লৈছোঁ কেইটামান পাঁচটা যিকেইটা ফালি ব্যৱহাৰ কৰিম আৰু এইখিনি হৈছে কলডিলটো গুচোৱাৰ পিছত যিখিনি ফুল ওলাইছিলে সেইখিনি ফুলখিনি এনেকৈ কাটি লৈছোঁ আৰু এই কলডিলটো মই পিহনাখন লৈ লৈছোঁ পিহনাখনেৰে ধুনীয়াকৈ পিহি লওঁ আৰু কলডিলটো ধুই লোৱাৰ পিছত এইখিনি কাটি পেলাই দিছোঁ ইমানখিনি কলডিলত পেলাই দিব লাগে সেইকাৰণে তো এতিয়া মই পিহনাখনত কলডিলটো পিহি লওঁ তাৰপিছত আকৌ আপোনালোকক দেখাই আছোঁ আৰু কলডিলটো পিহি ল'লে বনাবলৈ একেবাৰে সুবিধা হয় ইমান মেহনত একো নাই আৰু পিহিবলৈ তেনেই খুব সাধাৰণ হয় মানে একদম কষ্ট কম হয় আপোনালোকে এনেকৈ কলডিলটো কাটিব দিগদাৰ হয় যদি এনেকৈ কৰিব আৰু কলডিল কটাৰ লগে লগে ক'লা হৈ যায় এইটো সকলোৱে জানে এয়া চাওক কি ধুনীয়াকৈ ওলাই গৈছে ঠিক এনেকৈ গোটেইখিনি মই পিহি লওঁ তাৰপিছত আকৌ আহি আছোঁ তো ফ্ৰেণ্ড ধুনীয়াকৈ কলডিলখিনি কাটি ল'লোঁ আৰু মছলাখিনিও ৰেডি কৰি ল'লোঁ লগতে আলুও কাটি ল'লোঁ আৰু দুটা তেজপাত এটা তেজপাত দুটা শুকান জলকীয়া তেজপাতটো এনেকৈ ভাঙি লৈছোঁ আৰু এতিয়া কেৰাহী গৰম হৈছে কেৰাহী পাতি থৈছিলোঁ মই আৰু কেৰাহী গৰম হওঁতে দি দিম ৰিফাইন তেল আন্তাজ কৰি আৰু মই ৰিফাইনত বনাইছোঁ মই প্ৰতি বহুত বস্তুৱে আছে ৰিফাইন তেলতে বনাওঁ আপোনালোকে ইচ্ছা কৰিলে মিঠাতেলত বনাব পাৰে আৰু কলডিলটো কটাৰ পিছতে নিশ্চয় আপোনালোকে লক্ষ্য কৰিছে কলডিলটো একদম ক'লা হৈ গৈছে কিন্তু কেৰাহীত দিলে কালাৰটো বহুতখিনি চেঞ্জ হৈ যাব আৰু এতিয়া মই ইয়াতে দিম অলপ পাঁচফোৰণ আৰু শুকান জলকীয়া দুটা আৰু তেজপাতটো ধুনীয়াকৈ এইকেইটা গোটেইকেইটা মিলি এটা ধুনীয়া গোন্ধ আহিব অলপ দেৰি ৰখিম এতিয়া ধুনীয়া গোন্ধ ওলোৱাৰ পিছত দি দিম পিঁয়াজখিনি আৰু পিঁয়াজটো মই দীঘল দীঘলকৈ কাটি লৈছোঁ পাতলা পাতলা কৰি ভালকৈ পিঁয়াজখিনি ধুনীয়াকৈ কালাৰটো চেঞ্জ হোৱালৈকে ভাজি দিছোঁ তো ফ্ৰেণ্ড পিঁয়াজখিনি ধুনীয়াকৈ ভজাৰ পিছত ইয়াতে মই নহৰু আদা ফেটালি লৈছিলোঁ আৰু জলকীয়াকেইটাৰ সৈতে দি দিম দিয়াৰ পিছত ভালকৈ মিক্স কৰি দিম লগতে দি দিম হালধি আন্দাজ মতে আৰু দিম নিমখ খোৱা নিমখ কৰি ভালকৈ এবাৰ মিক্স কৰি ল'ম এইখিনি আৰু অকণমান টাইম ফ্ৰাই কৰি ল'ম তো ফ্ৰেণ্ড এতিয়া মই গোটেই আলু আৰু কলডিলখিনি আৰু কঁঠালৰ গুটিখিনি ইয়াতে এড কৰি দিম ভালকৈ লৰাই দিম এনেকৈ কলডিল ভাজিটো বনালে খুব সোৱাদ লাগে খাই পেলাই আৰু কলডিল আমাৰ স্বাস্থ্যৰ কাৰণে কিমান ভাল এয়া মই বেলেগকে ক'বলৈ প্ৰয়োজনেই নাই এই সকলোৱে জানে খালতে লাগি থকাখিনি ধুনীয়াকৈ হাতেৰে এইদৰে দি দিছোঁ লগতে দালি আৰু জুইখিনি দি দিওঁ
আছে এতিয়া মই এখিনি ধুনিয়া কই মিলাই পেলাই 5 মিনিট মত এনে কই ভাজি লম তো ফ্রেন্ডস 5 মিনিট হৈ গ' মই এখিনি ধুনিয়া কই ভাজি আছো আৰু হালধি নিমখ তেল গোটেইখিনি পৰাৰ পিছত কলডিলৰ কালাৰটো দেখিছে আপোনালোকে একেবাৰে নাইকা হৈ গৈছে কলা কালাৰটো ধুনীয়া এটা কালাৰ আহিছে আৰু ভালকৈ এটা একদম অলপ শুকান শুকানকৈ এইখিনি অলপ টাইম ফ্ৰাই কৰি ল'লোঁ 5 মিনিটমান আৰু এতিয়া মই ইয়াতে দি দিম জিৰা গুড়ি 1/2 চামুচ যিখিনি মই ঘৰতে বনাই লোৱা জিৰা গুড়ি হয় অলপ ভাজি পেলাই গুড়ি কৰি থৈ দিওঁ আৰু এইখিনি অলপ দি দিম আৰু ইয়াত কোনো ধৰণৰ মই জলকীয়া গুড়া ব্যৱহাৰ নকৰোঁ ভালকৈ জিৰা গুড়িখিনি দি লৰাই দিম আৰু এতিয়া মই ইয়াত ব্যৱহাৰ কৰিম পানী ভালকৈ লৰাই দিম আৰু ধুনীয়াকৈ একদম ছাইডৰখিনি আনি মাজলৈ কৰি দিছোঁ আৰু পানীটো অলপ বেছিকৈ দিছোঁ কাৰণ এইখিনি মই 10 মিনিটমান ঢাকি ঢাকি ধুনীয়াকৈ সিজাব লাগিব আৰু হেতাখনত লাগি থকাখিনিও ধুনীয়াকৈ দি দিছোঁ আৰু মই দুপৰীয়া ভিডিঅ'টো কৰি আছোঁ কিবা কাষত কাম কৰি আছে তো আজিও কৈছোঁ শব্দ হ'ব পাৰে তো তাৰ কাৰণে চৰি ক্ষমা কৰি দিব আপোনালোকে আৰু এতিয়া এইখিনি ঢাকোন দি পেলাই মই 10 মিনিটৰ কাৰণে ধুনীয়াকৈ বইল কৰি থাকিম মাজত এবাৰ লৰাই দিম যিটো আপোনালোকক নেদেখাওঁ তো ফ্ৰেণ্ড এয়া চাওক ধুনীয়াকৈ মই কলডিল ভাজি এনেধৰণৰ কৰি বাতিত উলিয়াই লৈছোঁ আপোনালোকে দেখি নিশ্চয় মন কৰিছে যে কালাৰটো কি ধুনীয়া হৈছে আৰু ভাজিখন দেখি একদম মুখ মুখ কৰিছে আৰু ধুনীয়াকৈ সজাই পৰাই বস্তুবিলাক দিলে এনেও যেতিয়া ডাইনিঙত ভাতকেইটা খাবলৈ বহে তেতিয়া আলু চালি আপত্তি কৰিলে একদম সাধাৰণ সাধাৰণ ৰেচিপিবিলাক বস্তুবিলাক আমি যদি এনেকৈ সজাই দিওঁ তো সজোৱাৰ ডেকৰেশ্যন দেখিয়েই আলু চালিয়ে খাবলৈ মন কৰে আৰু আমি ডাঙৰেতো এইবিলাক বস্তু খাই ভালেই পাওঁ আৰু আলু চালিক খোৱাবৰ কাৰণে আপোনালোকে এনেকৈ এবাৰ বনাই খোৱাব কাৰণ কলডিল বহুতেই ভাল স্বাস্থ্যৰ কাৰণে আৰু আজি বতৰটো বেয়া কাৰণে মোৰ পোহৰটো একেবাৰে আপ ডাউন হৈ আছে তো অকণমান কম পাব পাৰে তাৰ কাৰণে একে দুখিত ক্ষমা কৰি দিব আৰু আজি যদি মোৰ ৰেচিপিটো ভাল লাগিলে তো প্লিজ এটা লাইক কৰিব আৰু ভিডিঅ'বিলাক চোৱাৰ বাবে বহুত বহুত আপোনালোকক ধন্যবাদ আৰু কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু যিসকলে নতুনকৈ চেনেলটোলৈ আহিছে ভিডিঅ'বিলাক চাই যদি ভাল লাগে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনসমূহ পাই যায় আজিলৈ তেনেহ'লে আহিলোঁ খুব সোনকালে অন্য এটা ৰেচিপি অথবা ব্লগ লৈ আকৌ আপোনালোকৰ মাজলৈ আহিম সকলো ভালে থাকক।